হয় চক, আজি অসমীয়া বছৰৰ লেখেৰে প্ৰথমটো দিন আৰু সমগ্ৰ ৰাজ্যত আজি মানুহৰ বিহু আচলতে উদযাপন কৰিছে আৰু তাৰ সমান্তৰালভাৱে আজি এই প্ৰথম বছৰৰ প্ৰথমটো দিনতে কিন্তু অসমৰ প্ৰতিখন নামঘৰ প্ৰতিভা সত্ৰত আজি এই ভক্তৰ আচলতে ভিৰ দেখা গৈছে আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ অসমৰ অন্যতম এক ঐতিহাসিক পীঠ মাধৱদেৱৰ দ্বাৰা প্ৰতিষ্ঠিত ঢেকীয়াখোৱা বৰনামঘৰত এই মুহূৰ্তত উপস্থিত আছোঁ আৰু আমি সমগ্ৰ দৃশ্য দেখাই আছোঁ কেনেধৰণে এই মুহূৰ্তত যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ আচলতে যিসকল ভক্তপ্ৰাণ ৰাইজ আহি ইয়াত উপস্থিত হৈছে আৰু যদি আমি ভিতৰলৈ যাব পাৰোঁ যে আচলতে আজি মই কৈছোঁ যে আজি বছৰৰ প্ৰথমটো দিন আৰু বছৰৰ প্ৰথমটো দিনতে আচলতে নেদেখাজনৰ চৰণত এনেধৰণে শৰণাপন্ন হৈছে এইসকল ভক্ত আৰু আমি যদি দেখাব পাৰোঁ যে কেনেধৰণে আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আচলতে ভক্তসকল আহিছে আৰু প্ৰতি বছৰৰ দৰে এই বছৰো কিন্তু যি কোনো যাতে অপয়া মংগল নহয় সম্পূৰ্ণ সুখে সমৃদ্ধিৰে আচলতে বছৰটো অতিবাহিত হয় সেই মনৰ কামনা কৰি আচলতে এনেধৰণে নেদেখাজনৰ চৰণত আচলতে এইসকল ৰাইজে আহি ইয়াত শৰণাপন্ন হৈছে আৰু এই দৃশ্য আমি দেখাই আছোঁ অসমৰ অন্যতম এক ঐতিহাসিক পীঠ ঢেকীয়াখোৱা বৰনামঘৰৰ পৰা আমি আৰু কিছু ৰাইজৰ পৰা কিছু মন্তব্য ল'বৰ চেষ্টা কৰিম। তাৰ সমান্তৰালভাৱে কিন্তু আমি ND24 প্ৰতিজন দৰ্শকক আমি দেখাই আছোঁ এই মুহূৰ্তৰ এইসমূহ ছবি আচলতে কেনেধৰণে ব্যস্তা এই মুহূৰ্তত এইবাৰ আপোনালোকে কেনেকুৱা ধৰণৰ ব্যস্তা কিমান ভক্ত হ'ব বুলি আপোনালোকে আশা কৰিছে এইবাৰ ভগৱানৰ কিবা এটা আজি ভক্তৰ বহুতেই সমাগম হ'ব বুলি ভাবিছোঁ। আপোনাৰ এতিয়াতো ভিৰ দেখিছে আপোনালোকে, আমি এতিয়া পূৰা ব্যস্ত হৈ আছোঁ, এয়া কল ফল মূল কঢ়িয়াত লাগি আছোঁ আৰু ৰাইজৰ সমাগম চাই আজি যথেষ্ট হ'ব বুলি ভাবিছোঁ। নিশ্চিতভাৱে আচলতে এনেধৰণে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ আৰু যি নামঘৰ পৰিচালনা সমিতি নামঘৰ পৰিচালনা সমিতিৰ কিন্তু ব্যৱস্থা এই মুহূৰ্তত যথেষ্ট সুন্দৰ ব্যৱস্থা কৰিছে, যিহেতু মই কৈছোঁ যে আজি প্ৰথমটো দিন আৰু আজি প্ৰথমটো দিনত এনেধৰণে আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আচলতে ভক্তসকল আহিছে আৰু একাংশ লোক আছে। আমি কিছু কথা জানিব বিচাৰিম আপোনাৰ পৰাই, কিছু কথা মই জানিব বিচাৰিম যে কেনেকুৱা ধৰণৰ ব্যস্ত আচলতে বছৰৰ প্ৰথমটো দিন এনেধৰণে নামঘৰত আহি শৰণাপন্ন হৈছে প্ৰতিজন, কেনেকুৱা ধৰণে কি আশা কৰে? হৈছক, ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ এটা মাহাত্ম্য আছে, এটা জনবিশ্বাস আছে যে প্ৰথম, আৰু সেই জনবিশ্বাসৰ আঁত ধৰি আচলতে বিভিন্ন সময়ত দেখা গৈছে যে ইয়াত ভক্তসকল ইয়ালৈ আহে আৰু মনৰ যি নিজৰ পৰিয়ালৰ লগতে সমাজখনৰ কল্যাণৰ বাবে তেওঁ আহে সকলো আৰু এই আজিও তাৰ ব্যতিক্ৰম হোৱা নাই। যে মাজত কেৱল মাত্ৰ কোভিডকালীন সময়তে দেখা গৈছিল এটা ব্যতিক্ৰমী পৰিৱেশ, কিন্তু তাৰ পৰৱৰ্তী সময়ত দেখা গৈছে যে পুৱাৰ ভাগটোতে বহাগৰ প্ৰথমটো পহিলা বহাগৰ দিনটোত ভক্ত বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহে, তেওঁলোকৰ মনোবাঞ্ছা পূৰণ কৰে আৰু আমিও তেনেদৰে এই মনোবাঞ্ছা পৰিয়ালৰ তথা সমাজখনৰ কল্যাণৰ বাবে আহিছোঁ আৰু এই আপাহতে আপোনালোকৰ যোগেদি সকলোলৈকে, আপোনালোকৰ পৰিয়ালৰ সকলোলৈকে বহাগৰ ৰঙালীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ জনাইছোঁ। আচলতে পৰিয়ালৰ সকলোৰে সমৃদ্ধিশালী হওক, সমাজৰ কোনো অপায় অমংগল নহওক, এই আশা লৈ আচলতে এনেধৰণে এই নেদেখাজনৰ চৰণত কিন্তু শৰণাপন্ন হৈছে প্ৰতিজন লোক। আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ নামঘৰ পৰিচালনা সমিতিৰ সভাপতি আছে, কেনেকুৱা ধৰণৰ আজি দিনটোৰ কেনেকুৱা ধৰণৰ আপোনাৰ ব্যস্ত কৰিছে, কেনেধৰণে আপোনালোকে ৰাইজক আদৰিব? আমি সকলো অসমবাসী, ভাৰতবাসী, ভাৰতৰ বাহিৰত থকা যিসকল প্ৰবাসী সকলোজনকে আজি মানুহৰ বিহু, এই বিহুৰ দিনদিনাখন মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ যি অক্ষয় বন্তিৰ তৰফৰ পৰা আমি আশীৰ্বাদ প্ৰদান কৰিছোঁ। সকলো কুশলে থাকক, সকলোৱে অনাগত দিনত সকলোৱে জয় জয় মৰ্ম হওক, দেশৰ বা মাৰি মৰক দুৰ্ভিক্ষ আঁতৰি যাওক। আমি অসমীয়া জাতি, এই অসমীয়া জাতি একতা দোলাই বান্ধ খাই আমাৰ গাঁওখন, আমাৰ দেশখন, আমাৰ ভাৰতবৰ্ষখন বিশ্বৰ দৰবাৰত আমি চিনাকি কৰিব লাগিব। আমি একতাৰে বান্ধ খাই পেলাই আমাৰ যি সমস্যা, এই সমস্যা দূৰ কৰিব লাগিব আৰু উঠি অহা প্ৰজন্মৰ প্ৰতি এতিয়া আহ্বান, নামঘৰলৈ আহক, আধ্যাত্মিক দিশ ৰক্ষা কৰি তেখেতসকল আগবাঢ়ি যাওক, প্ৰভু চৰণৰ সেৱা লয়, কৰ্মময় জীৱন সকলোৱে ভাল হওক, সকলোকে আমি আশীৰ্বাদ প্ৰদান কৰিলোঁ। ধন্যবাদ, ধন্যবাদ জনাইছোঁ। আৰু এই দৃশ্য আমি দেখাই আছোঁ ৰাজ্যৰ অন্যতম এক আধ্যাত্মিক পীঠ আচলতে ঢেকীয়াখোৱা বৰনামঘৰৰ পৰা আমি এই ছবি দেখাই আছোঁ আৰু গুৰু আসন আমি দেখাই আছোঁ। গুৰু আসনৰ সন্মুখত এনেধৰণে ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ পৰা অহা এইসকল ভক্ত শৰণাপন্ন হৈছে, মনত আশা এটাই যে অনাগত দিনসমূহ আচলতে সুখ সমৃদ্ধিৰে ভৰিপূৰক, সমাজলৈ কোনো ধৰণৰ অসুৱা অপ্ৰীতি নাহে, এই মানসেৰে আচলতে এনেধৰণে নেদেখাজনৰ চৰণত আচলতে শৰণাপন্ন হৈছে এইসকল ভক্তপ্ৰাণ ৰাইজ। আৰু এই মুহূৰ্তত অসমৰ ঐতিহাসিক যি পীঠ মহাপুৰুষ মাধৱদেৱৰ দ্বাৰা প্ৰতিষ্ঠিত ঢেকীয়াখোৱা বৰনামঘৰৰ পৰা সামগ্ৰিক দৃশ্য আমি দেখুৱালোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।